অহা সপ্তাহ সকলো ডি চি আৰু এছ পিয়ে গোটেই অসমতে ৰেচন কাৰ্ডৰ দোকানীসকলক মাতি আনি বুজাই দিব যে সম্পূৰ্ণ চাউল দিব লাগিব। কিবা তেওঁলোকৰ সমস্যা আছে আমি সমাধান কৰিম, আৰু তাৰ পিছত যদি কোনোবাই কমাই দিয়ে তেওঁলোকৰ ওপৰত আমি কঠোৰৰ পৰা কঠোৰতম ব্যৱস্থা ল'ম। দালালৰ দৰে জেলত পঠিয়াম বুলি কৈছে, যাবই লাগিব আৰু কনফাৰ্ম। অসমত দুখীয়া মানুহৰ ওপৰত অত্যাচাৰ শেষ হ'ব লাগিব। এইটো আপুনিহে ক'লে, আজি মোক কোনেও কোৱা নাছিল, চাই দিম দিয়ক। হা ভাগিনা, মৰম লগা, হা এবাৰ কোলাত উঠিবি, এবাৰ কোলাত উঠিবি, স্মাৰ্ট আছে। কি নাম কি ই ভয় খোৱা নাই দেখিছে নে? নিশান, নিশান। আচ্ছা এই আঙুঠিটো কিয় লৈছ? মায়ে দিছে। কিন্তু ভয় খোৱা নাই? আগবাঢ়ি গৈ আছে। এই তই ইমান বগা মাটিটো টুৰিজিমৰ ফটো